নমস্কাৰ সকল, স্বাগতম জানাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে। আজি দুপৰীয়া শ'ল মাছৰ আঞ্জা বনোৱা কথা, গতিকে আৰু আমাৰ ল'ৰাটো যিহেতু 9 মাহ ক্ৰছ কৰি 10 মাহ পাইছে, গতিকে তাক আমি মাছ খুৱাব পৰা হৈছোঁ। গতিকে আজি তাক প্ৰথম প্ৰথম মাছটো খুৱাম, মানে টেষ্ট কৰাম আৰু আৰু কেনেকৈ খুৱাম সকলোখিনি প্ৰচেছ আপোনালোকক দেখুৱাই দিম। সৰু চাই পিছ এটা আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আহক তেতিয়াহ'লে ভিডিঅ'টি আৰম্ভ কৰোঁ। দৰ্শকসকল, ইয়াত দেখিছে এটা লোহাৰ কেৰাহীত প্ৰায় আধা চামুচ মিঠাতেল ব্যৱহাৰ কৰিছোঁ। কৰি মাছ পিচ তাতে দি দিছোঁ। এতিয়া সেই মাছ পিচ তাক ভালদৰে মই লৰাই লৰাই যাতে সি কলা পৰি নাযায় সেনেকুৱাকৈ তাক মই ভাজি ল'ম, আৰু ভিতৰখন যাতে সুন্দৰকৈ সিজি যায় সেনেকুৱাকৈ ৰেডি কৰি ল'ম। আচলতে মই এনেকৈ লৈছোঁ কিয় আপোনালোকে বইল কৰি দিব পাৰে, কিন্তু মোক ডক্টৰে কৈছিলে কি ডাইৰেক্ট বইল দিলে তেওঁলোকে বাচ্চাবোৰে এটা স্মেল পায়, পালে উকিয়াই বমি কৰি দিয়ে। সেই গতিকে মই এইটো প্ৰচেছ এপ্লাই কৰিছোঁ, আপোনালোকে ট্ৰাই কৰি চাব যদি বেবী আছে ঘৰত। এতিয়া খুব একান্ত মনেৰে কাঁইটখিনি বাচিব লাগিব, কাৰণ এডাল কাঁইটে খুব সৰ্বনাশ কৰিব। লগতে দিম মুগৰ দালি আৰু জহা চাউল আৰু আলু, আৰু কিবা কিবি দিব পাৰে, কিন্তু মাছটো যিহেতু আজি প্ৰথম খাব সেই গতিকে তাক মই এনেকৈ দিম। দৰ্শকসকল, কুকাৰত আলু দালি চাউল নিমখ হালধি পৰিমাণ অনুযায়ী মই দি দিছোঁ। দি পেলাই অলপ সময় তাক লৰাই তাতে মই যিখিনি মাছ বাছি থৈ দিছিলোঁ সেই মাছখিনি দি দিছোঁ। এনেকৈ আপোনালোকে অকল শ'ল মাছ বুলি নহয় যিকোনো মাছ খুৱাব পাৰে, কিন্তু লোকেল মাছ হ'ব লাগে, যেনেকৈ মাগুৰ শিঙি এইবোৰ হ'লে ভাল। গতিকে আজি মোৰ শ'ল আছিলে কাৰণে তাকে দিলোঁ। এতিয়া তাক মই পানী দি পেলাই প্ৰায় 10টা হুইচেল দিম। মই পানী অলপ বেছিকৈ দিওঁ, আৰু হুইচেলটো এইটো কাৰণে বেছিকৈ দিওঁ যাতে পুৰা গলি যায়।